হেল্ল' এভৰিৱান। চ' আমি ইয়াৰ আগত কি পঢ়ি আছিলোঁ? ৰাদাৰফৰ্ড মডেল অফ এন এটম পঢ়িছিলোঁ, আৰু য'ত আমি প্ৰথম পঢ়িছিলোঁ যে আলফা পাৰ্টিকলৰ বিষয়ে। চ' আলফা পাৰ্টিকলটো কি হয়? হিলিয়াম এটম, কিন্তু তাত কি আছে? দুটা পজিটিভ চাৰ্জ। কিয়? কাৰণ হিলিয়াম এটমৰ পৰা তাৰ নিজৰ দুটা ইলেক্ট্ৰন মই কি কৰিলোঁ? মাইনাছ কৰিলোঁ, যাৰ ফলত মই কি পালোঁ? হিলিয়াম 2+ পালোঁ। ঠিক আছে, আৰু হিলিয়াম 2+ কি বুলি কোৱা যায়? আলফা পাৰ্টিকল বুলি কোৱা যায়। এতিয়া আমি চাবলৈ গৈ আছোঁ যে ৰাদাৰফৰ্ডে কি এক্সপেৰিমেণ্ট কৰিছিল, যাৰ ভিত্তিত সি কি দিব? তাৰ নিজৰ এটমিক মডেলৰ ষ্ট্ৰাকচাৰটো দিব। ঠিক আছে, তাৰে ফাৰ্ষ্ট পইণ্টটো, হি চিলেক্টেড গোল্ড ফইল মানে তুমি ধৰিব পাৰা যে এখন পাতল কাগজৰ নিচিনা, কিন্তু এটা কিহে বনাই থোৱা আছে? গ'ল্ডে বনাই থোৱা আছে। ঠিক আছে, গোল্ড ফইল অফ 1000 এটমছ। 1000 এটম মানে তুমি নাভাবিবা যে সি বহুত শকত হয় বা সি বহুত বহল হয় বুলি, বিকজ এটমটো যিহেতু নিজে বহুত সৰু হয়, সেইকাৰণে সেই গোল্ড ফইলখনো কি হ'ব? বহুত বেছি পাতল হ'ব আৰু বহুত বেছি থিন হ'ব। ঠিক আছে, নেক্সট পইণ্ট নম্বৰ 2, হি বম্বাৰ্ড আলফা পাৰ্টিকল অন ইট। ৰাদাৰফৰ্ডে কি কৰিলে? যোনখন গ'ল্ড ফইল ল'লে, গ'ল্ড ফইল তুমি আজিকালি দেখিছা আমি এলুমিনিয়াম ফইল ব্যৱহাৰ কৰোঁ, যেনেকৈ ফুড পেকিং কৰিবলৈ, ঠিক এনেদৰে সেনেকুৱাই ধৰি লোৱা, খালি এখন গ'ল্ডে বনোৱা আছে আৰু বহুত পাতল হয়। আলফা পাৰ্টিকল কি কৰালে? এই গ'ল্ড ফইলখনৰ ওপৰত ষ্ট্ৰাইক কৰালে বুলি কৈছে, যাৰ কাৰণে কি দেখা পোৱা গ'ল? আমি প্ৰথম সেইটো চাই লওঁ। এতিয়া চোৱা, NCERT আমাক এক্সপেৰিমেণ্টটো দিছে এইটো ডায়েগ্ৰাম। এই ডায়েগ্ৰামৰ মতে আমি কি বুলি ক'ব পাৰোঁ? এই যোন পাৰ্টটো, এই পাৰ্টটো কি বুলি ধৰিব পাৰোঁ? আমি গ'ল্ড ফইল বুলি ধৰিব পাৰোঁ, আৰু তাক কিহে ষ্ট্ৰাইক কৰাইছে? আলফা পাৰ্টিকল এটাক ষ্ট্ৰাইক কৰাইছে, মানে আলফা পাৰ্টিকল এই গ'ল্ড ফইলখনৰ মাজেদি আমি পাৰ কৰাবলৈ চেষ্টা কৰিছোঁ। এই ডায়েগ্ৰামটোকে মই ভালকৈ এটা এটম লৈ মই দেখাইছোঁ গ'ল্ডৰ। AU এটম মানে AUটো হ'ল গ'ল্ডৰ ফৰ্মুলা। ঠিক আছে, গ'ল্ডক আমি কেনেকৈ লিখোঁ? AU বুলি লিখোঁ ইন শ্বৰ্ট। আৰু মই লগত কি লৈছোঁ? আলফা পাৰ্টিকল লৈছোঁ, গ'ল্ডৰ এটা এটম লৈছোঁ, আৰু লগতে ZNS স্ক্ৰীন এখন লৈছোঁ। ZNS স্ক্ৰীন মানে হ'ল জিংক ছালফাইডৰ এখন স্ক্ৰীন এখন লৈছোঁ। জিংক ছালফাইডৰ স্ক্ৰীনখন মই কিয় ল'লোঁ? বিকজ when anything strike on ZNS screen, it glows. ঠিক আছে, মানে এনেকৈ ধৰিব পাৰা তুমি পইণ্টটো। এক মিনিট, এনেকৈ ধৰিব পাৰা যে যিকোনো বস্তু যদি ZNS স্ক্ৰীনখনত যদি ষ্ট্ৰাইক কৰে, সেই ষ্ট্ৰাইক কৰা জেগাটোত কি ধৰিব? তাত এটা লাইট এটা আহিব বা তাত গ্ল' কৰিব ধৰে। ঠিক আছে, এতিয়া কি হ'ল? ZNS স্ক্ৰীনখন আমি এইখিনি লৈছোঁ, কাৰণ যিমানবোৰ আমি আলফা পাৰ্টিকল আমি পঠিয়াম, আমি তাৰ ৰাস্তাটো, আমি তাৰ ভাগৰ পাথটো আমি যাতে গম পাওঁ যে আলফা পাৰ্টিকলটো কেনেকৈ গৈ আছে। ঠিক আছে, চ' সেই বস্তুটো আমাক কোনে হেল্প কৰিব? ZNS স্ক্ৰীনখনে হেল্প কৰিব যে আলফা পাৰ্টিকলৰ ৰাস্তাটো আমাক, তাৰ পাথটো আমাক ডিটেক্ট কৰিবলৈ। এতিয়া চোৱা, আলফা পাৰ্টিকল মই পঠিয়াই আছোঁ এনেকৈ, এই যিমানখিনি লাইন দেখিছা এইবোৰ চব কি হয়? আলফা পাৰ্টিকলৰ পাথ হয়, মানে আলফা পাৰ্টিকলখিনিয়ে এই ৰাস্তাটো দি গৈ আছে। আৰু বেছিভাগ কি দেখা পোৱা গ'ল? যিমানবোৰ আলফা পাৰ্টিকল মই পঠিয়াইছিলোঁ সেইবোৰ কি গুচি গ'ল? ষ্ট্ৰেইট লাইনত গুচি গ'ল, মানে এটমৰ মাজেদি ষ্ট্ৰেইটলি গুচি গ'ল। কিন্তু তুমি যদি চোৱা, এই ব্লু কালাৰ 1 নম্বৰ আৰু 3 নম্বৰ ডাল ব্লু কালাৰৰ, যেতিয়াই এই আলফা পাৰ্টিকলটো গ'ল, এই যোনটো, ঠিক আছে, যোনটো মই এই য়েল্ল' কালাৰ চাৰ্কুল এটা বনাই থৈছোঁ, আৰু এতিয়া য়েল্ল' কালাৰ যোনটো হোৱাইট কালাৰ যোনটো চাৰ্কুল বনাই থৈছোঁ, সেই চাৰ্কুলটোত যেতিয়াই এই 1 নম্বৰ আৰু 3 নম্বৰ ব্লু কালাৰ আলফা পাৰ্টিকলৰ ৰাস্তাটো, যেতিয়াই আলফা পাৰ্টিকলে এই হোৱাইট কালাৰ পাৰ্টটো ষ্ট্ৰাইক কৰিছে, কি হৈছে? নিজৰ ডাইৰেকশ্যন চেঞ্জ কৰিছে, আৰু ডাইৰেকশ্যন চেঞ্জ কৰি পিনে ZNS স্ক্ৰীনত ষ্ট্ৰাইক কৰিছে। ঠিক আছে, আৰু বহুত কম কি দেখিছোঁ আমি? 2 নম্বৰ তুমি ব্লু কালাৰ লাইনডাল চোৱা, এই ব্লু কালাৰ লাইনডাল কি হৈছে? যোনটো ৰাস্তাই গৈছে সেই ৰাস্তাটোৱে ঘূৰি আহিছে। ঠিক আছে, এতিয়া আমি
এটা পইণ্ট মনত ৰাখিব লাগিব যে ব্লু কালাৰ যোনকেইটা আলফা পাৰ্টিকল ব্লু কালাৰ ৰাস্তাটোত গৈ আছিল সি সেই হোৱাইট কালাৰ পাৰ্টটোত যোনটো এই য়েল্ল' কালাৰ দি মই কালাৰ কৰি থৈছোঁ আৰু হোৱাইট কালাৰ দি চাৰ্কেল আছে সেই পাৰ্টটোত ষ্ট্ৰাইক কৰাৰ লগে লগে সেই পাৰ্টটো ওচৰ পোৱাৰ লগে লগে নিজৰ ডাইৰেকশ্যন কিয় চেঞ্জ কৰিলে বা 2 নম্বৰ ব্লু কালাৰ পাথত আলফা পাৰ্টিকল যোনটো গৈ আছিল যোনটো ৰাস্তাই গৈছিল সেই ৰাস্তাটো কিয় ঘূৰি আহিলে সেইখিনি বস্তু আমি ডিছকাছ কৰিম পাছত প্ৰথম মেইন কথাটো হ'ল যে বেছিভাগ কি হ'ল আলফা পাৰ্টিকল ষ্ট্ৰেইট লাইনত গুচি গ'ল বহুত কম ডিফ্লেক্ট কৰিলে আৰু বহুত তাতছে কম কি দেখা পোৱা গৈছে যোনটো ৰাস্তাত গৈছে আলফা পাৰ্টিকল সেই ৰাস্তাটো দি ঘূৰি আহিছে ঠিক আছে এটা তোমালোকে সুধিব পাৰা যে এটা এটমত ইলেক্ট্ৰন থাকে তেনেহ'লে আলফা পাৰ্টিকলটো এই ইলেক্ট্ৰনটোক ষ্ট্ৰাইক কৰি পিনে কিয় চেঞ্জ নকৰিলে নিজৰ ৰাস্তা সেইটো মোৰ প্ৰশ্ন হ'ব পাৰে কিন্তু তাৰ এনচাৰটো হ'ল যে আলফা পাৰ্টিকলৰ যোনটো মাছ হয় 8,000 টাইমছ দেন ইলেক্ট্ৰন মানে ইলেক্ট্ৰনৰ মাছ যদি 1 হয় তেনেহ'লে আলফা পাৰ্টিকলৰ মাছটো কিমান হ'ব 8,000 হ'ব এতিয়া যদি তুমি ভাবা এটা ডাঙৰ পাৰ্টিকল এটা আহি আছে আৰু আগত যদি কি থাকে এটা সৰু পাৰ্টিকল থাকে কি হ'ব এই ডাঙৰ পাৰ্টিকলটো সৰু পাৰ্টিকলটোক খুন্দা মৰাৰ লগে লগে সৰু পাৰ্টিকলটোৱে নিজৰ জেগা সলনি কৰি ল'ব ঠিক আছে ঠিক তেনেদৰে এই এটমটোৰ ভিতৰত থকা যিমানবোৰ ইলেক্ট্ৰন আছিলে কি হ'ল নিজৰ জেগাৰ পৰা ইলেক্ট্ৰনবোৰ আঁতৰি গ'ল ঠিক আছে সেইকাৰণে ইলেক্ট্ৰনে কি কৰিব নোৱাৰে এই আলফা পাৰ্টিকলক নিজৰ ৰাস্তাৰ পৰা ডিফ্লেক্ট কৰিব নোৱাৰে কিন্তু এই এটমটোৰ মাজত কি এনেকুৱা বস্তু আছে যে আলফা পাৰ্টিকলে নিজৰ ৰাস্তা চেঞ্জ কৰিবলগীয়া হৈছে বা যোনটো ৰাস্তাই গৈছে সেই ৰাস্তাটোদি ঘূৰি আহিবলগীয়া হৈছে সেইখিনি আমি পঢ়িম পাছলৈ এতিয়া আমি এইকেইটা পইণ্টকে লিখি লওঁ যে কি আমাৰ এক্সপেৰিমেণ্টত আমি দেখা পোৱা গ'ল অবজাৰভেশ্যনত আমি কি দেখা পালোঁ ফাৰ্ষ্ট পইণ্ট প্ৰথম আমি দেখা পালোঁ যে most of the fast moving alpha particle passed straight through the gold foil বেছিভাগ কি হ'ল বুলি কৈছে ষ্ট্ৰেইট লাইনত এটমৰ মাজেদি পাৰ হৈ গ'ল বুলি কৈছে ঠিক আছে যোনটো আমি দেখিছোঁ যিমানবোৰ কি আছে পিংক কালাৰ ৰাস্তা আছিল আলফা পাৰ্টিকলৰ সেইবোৰ কি হৈছে ষ্ট্ৰেইট লাইনত গুচি গ'ল কোনো তাত ডিফ্লেকশ্যন দেখা পোৱা নগ'ল পইণ্ট নম্বৰ 2 some alpha particle were deflected in small angle কি দেখা পোৱা গ'ল বুলি কৈছে এই ব্লু কালাৰ ৰে ঢাল চোৱা 1 নম্বৰ আৰু 3 নম্বৰ ঢাল যেতিয়াই এটমৰ মাজেদি গৈছে কিন্তু যেতিয়া এই হোৱাইট পাৰ্ট যেতিয়া এই পাৰ্টটোৰ লগত কি কৰিছে ষ্ট্ৰাইক কৰিছে কিন্তু কি হ'ব ধৰিছে তাৰ এংগলটো চেঞ্জ কৰি তাৰ ডাইৰেকশ্যনটো চেঞ্জ কৰিব ধৰিছে ঠিক আছে চ' সেই পইণ্টটো আমি লিখিছোঁ যে বেছিভাগ নহয় বহুত কম সাম আলফা পাৰ্টিকল wer deflected in small angle point number 3 1 out of 12,000 particles appear to be rebound মানে বহুত কম আলফা পাৰ্টিকল এনেকুৱা দেখা গ'ল বহুত কম মানে কিমান 12,000ৰ ভিতৰত 12,000টা যে আলফা পাৰ্টিকল পঠিয়াইছোঁ তাৰ অকল এটা আলফা পাৰ্টিকল কি দেখা পোৱা গৈছে যোনটো ৰাস্তাই গৈছে সেই ৰাস্তাটোৱে কি হৈছে ঘূৰি আহিছে মানে এই যোনটো মাজৰ পাৰ্টটো মাজেদি সি পাৰ হৈ যাব পৰা নাই কি হৈছে তাৰ ফলত সি নিজৰ ৰাস্তাটো দি আকৌ উভতি ঘূৰি আহিছে চ' কিয় ঘূৰি আহিছে চ' কিয় বেছিভাগ পাৰ হৈ গ'ল চ' কিয় কিছুমান সৰু এংগলত পাৰ হৈ গ'ল সেইবোৰ বস্তু আমি কাইলৈ পঢ়িম কিন্তু ইম্পৰ্টেণ্ট কথাটো যে তোমালোকে ইয়াত আৰু এটা পইণ্ট মনত ৰাখিবা যদি কেতিয়াবা মনলৈ প্ৰশ্নও আহে যে আলফা পাৰ্টিকলটো ইলেক্ট্ৰনে কিয় ডিফ্লেক্ট কৰিব নোৱাৰিলে
কাৰণ এইটো বস্তু মনত ৰাখিবা যে আলফা পাৰ্টিকলৰ মাছটো যদি 8000 হয় তেনেহ'লে ইলেক্ট্ৰনৰ মাছটো হ'ব 1 আৰু ডাঙৰ পাৰ্টিকলৰ আগত সৰু পাৰ্টিকলে থিয় দিব নোৱাৰে ঠিক আছে থেংক ইউ